আজিৰ কাহিনীৰ শিৰোনাম বুৱাৰীয়েকৰ পুনৰ বিবাহ। শাহুমাকে হাঁহি হাঁহি পাতি দিলে বুৱাৰীয়েকৰ বিয়া। বীণাদেৱীৰ আজিৰ সুখৰ ঠিকনা নাই, দৌৰি দৌৰি বিয়াৰ সকলো যোগাৰ চাই আছে। কেতিয়াবা কাৰোবাক ফুলৰ মালাডাল কিনাৰত লগাবলৈ কয় আৰু কেতিয়াবা লাইটবোৰ ঠিক কৰিবলৈ কয়। বামুণৰ লগত কিবা কথা পাতিলে আকৌ ঘৰৰ মানুহক কাম কৰিবলৈ আদেশ দিয়ে। আজিৰ দিনটো বীণাদেৱীৰ কাৰণে এইকাৰণে ভাল দিন, কাৰণ আজি তেওঁৰ বোৱাৰীয়েকৰ বিয়া। হয়, আজি তেওঁৰ বোৱাৰীয়েকৰ বিয়া। বোৱাৰীৰ মা দেউতাক অলপ শংকাত আছে, হয়তো তেওঁলোকে বুজি পোৱা নাই যে এইটো শুদ্ধ নে ভুল। দুবছৰ আগতে যেতিয়া তেওঁৰ বোৱাৰী সুকন্যাই তেওঁৰ একমাত্ৰ ল'ৰা ভাৰ্গৱৰ লগত বিবাহ বিচ্ছেদ কৰিছিল, তেওঁ বহুতো দুখিত হৈছিল। এফালে ল'ৰাৰ মোহ আৰু আনফালে বোৱাৰীৰ দুখ। তেওঁলোকৰ বিয়া হোৱা এবছৰ হৈছিল মাত্ৰ, আৰু ভাৰ্গৱৰ এটা ভুলৰ কাৰণে আজি এই বিবাহ বিচ্ছেদ হ'ল। বীণাদেৱীয়ে গম পাইছিল যে তেওঁৰ ল'ৰাই বহুতো ডাঙৰ ভুল কৰিছে। বীণাদেৱীয়ে যেতিয়া তেওঁৰ ল'ৰাৰ বিয়া সুকন্যাৰ লগত কৰাবলৈ ঠিক কৰিছিল, তেতিয়া ভাৰ্গৱে মাকক নক'লে যে সি মুম্বাইত এজনী ছোৱালীৰ লগত লিভ ইন ৰিলেশ্যনত থাকে। সমস্যা বেছি বাঢ়িল যেতিয়া সি বিয়াৰ পিছতো সেই ছোৱালীজনীৰ লগত থাকিবলৈ নেৰিলে। সেইদিনা সুকন্যা কাকো নোকোৱাকৈ মুম্বাইলৈ নোযোৱা হ'লে বীণাদেৱীয়ে এই কথা কেতিয়াও গম নাপালে হয়। ডিভৰ্চৰ পিছত ভাৰ্গৱ আৰু কেতিয়াও ঘৰলৈ নাহিল, কিন্তু বীণাদেৱীয়ে সুকন্যাৰ দুখ দেখি মনত বহুতো কষ্ট পায়। অৱশ্যে সুকন্যা আজিলৈকে বীণাদেৱীক একো কোৱা নাই, কিন্তু তেওঁ তাইৰ দুখৰ বাবে নিজকে অপৰাধী বুলি মানে। ডিভৰ্চৰ পিছত সুকন্যা বীণাদেৱীৰ লগতে থাকিল। বীণাদেৱী কাণপুৰত অকলেই থাকে। সুকন্যাই কোনোদিন নক'লে যে তাইৰ মাকৰ ঘৰত থাকিব বিচাৰে। হয়তো তাই বীণাদেৱীক অকলে এৰিব খোজা নাছিল, আৰু তাইৰ মা দেউতাকৰ ওপৰত খং কৰিছিল যে বিয়াৰ আগত তেওঁলোকে ভাৰ্গৱৰ বিষয়ে ভালকৈ জানি নল'লে। মাত্ৰ কাণপুৰৰ খুৰাৰ কথামতেই বিয়া ঠিক কৰি দিলে। ডিভৰ্চৰ পাছত কিছুদিন এনেকৈয়ে পাৰ হ'ল। বীণাদেৱী আৰু সুকন্যা নিজৰ সমস্যাৰ দিনে দিনে চিন্তিত হ'ল। তেওঁ সুকন্যাৰ দুখ দেখি নিজক চম্ভালি ভাবিলে যে এতিয়া আৰু এনেকৈ নহ'ব, মোৰনো কি আছে, মইতো কেইদিনমানৰ অতিথি এই পৃথিৱীত। কিন্তু সুকন্যাৰ গোটেই জীৱনটো বাকী আছে। মা দেউতাকৰ চেষ্টাক সুকন্যাই একেষাৰে মনা কৰি দিলে। এতিয়া ময়ে কিবা এটা ভাবিব লাগিব। বীণাদেৱীয়ে এতিয়া সুকন্যাক লৈ বজাৰলৈ ওলাই যায়, কেতিয়াবা চিনেমা চাবলৈ লৈ যায়, আৰু কেতিয়াবা সন্ধিয়া কীৰ্তন শুনিবলৈ। এতিয়া তেওঁ সুকন্যাক পুনৰ চাকৰি কৰিবলৈ প্ৰেৰণা দিলে। দুই তিনিমাহ পিছত সুকন্যাই কাণপুৰতে চাকৰি পালে। এতিয়া সুকন্যা নিজৰ দুখৰ পৰা অলপ আঁতৰি থাকিব ল'লে, মানুহৰ লগত হাঁহি মাতি কথা পাতিবলৈ ধৰিলে। এদিন সুযোগ বুজি তেওঁ সুকন্যাক দ্বিতীয় বিবাহৰ বাবে ক'লে। সুকন্যাই একো নক'লে, কিন্তু তাৰ পৰা উঠি গুচি গ'ল। তেওঁ হাৰ নামানিলে। তেওঁ সুকন্যাক বুজাবলৈ ধৰিলে আৰু ভৱিষ্যত জীৱনৰ বাবে চিন্তা কৰিবলৈ বাধ্য কৰালে। অৱশেষত বীণাদেৱীৰ চেষ্টাই সুফল আনিলে। সুকন্যাই পুনৰ বিয়াৰ কথা ভাবিব ধৰিলে। লাহে লাহে কথা বতৰা পতাৰ পিছত সুকন্যা বিয়াৰ বাবে মান্তি হ'ল। এতিয়া বীণাদেৱীৰ বাবে কঠিন কামটো আছিল এজন ভাল ল'ৰা বিচৰাটো। প্ৰথমতে তেওঁ সুকন্যাক ক'লে যদি তাইৰ চকুত কোনো ভাল ল'ৰা আছে তেন্তে কৈ দিবলৈ। সুকন্যাই এই কথাত মানা কৰি ক'লে, মইতো এতিয়া কোনো পুৰুষৰ ফালে নাচাওঁ, গতিকে ল'ৰা বিচৰা কামটো আপুনিয়ে কৰক, কিন্তু সকলো ঠিক কৰাৰ আগতে মই তেওঁক লগ পাব বিচাৰিম। বীণাদেৱী এজন ভাল ল'ৰা বিচৰাত লাগি গ'ল। বহুতো পৰিয়ালক লগ ধৰিলে, পাবলগীয়া দৰাক লগ ধৰিলে, অফিচলৈ গ'ল, তেওঁৰ বন্ধুবৰ্গৰ লগত লগ ধৰিলে, যিমান পাৰে তেওঁলোকৰ পৰা সকলো জানিবলৈ চেষ্টা কৰে। অৱশেষত বীণাদেৱীয়ে ৰঞ্জিতৰ ৰূপত তেওঁৰ মনে বিচৰা ল'ৰাজন পালে। ৰঞ্জিত কাণপুৰৰ ইঞ্জিনিয়াৰিং কলেজত অধ্যাপক আছিল আৰু বৃদ্ধ মা দেউতাকৰ চোৱা চিতাৰ বাবে তেওঁ কেতিয়াও কাণপুৰৰ পৰা বাহিৰলৈ যোৱাৰ চিন্তা নকৰিলে। আজিও তাক বহুতো ভাল ভাল কোম্পানীৰ পৰা চাকৰিৰ বাবে প্ৰস্তাৱ আহে, কিন্তু সি মা দেউতাকক এৰি কেতিয়াও যাব নোখোজে। দুয়ো পৰিয়াল লগ হোৱাৰ পিছত এতিয়া সময় আহিল সুকন্যা আৰু ৰঞ্জিতৰ লগ হোৱাৰ। দুয়ো এক ৰেষ্টুৰেণ্টত লগ হ'ল। চিনাকি হোৱাৰ পিছত সুকন্যাই ৰঞ্জিতক ভাৰ্গৱৰ কথা ক'লে।
সুকন্যাই এই নতুন সম্পর্কটো সত্যর হইতে আরম্ভ করিব খুজিলে। রঞ্জিতে কলে যে বীণাদেবীয়ে তার বিষয়ে তাক তেওঁক সকলো কৈছে। তেওঁ লগতে এইটো কলে যে ভার্গবে তেওঁক ফোন নকরে আর লগ করাটো দূরের কথা। আপুনি ভার্গবৰ পৰা আঁতৰি আহিও তেওঁ লগত থাকিলে আৰু তেওঁ আপোনাক নিজৰ সাৰথি বুলি ভাবে। মই মোৰ মা দেউতাৰ লগত থাকো আৰু ভৱিষ্যতেও তেওঁলোকৰ লগতে থাকিম, আপোনাৰো তাত কোনো আপত্তি হ'ব নালাগে। সুকন্যাই উত্তৰ দিলে, মোৰ কোনো আপত্তি নাই, বৰঞ্চ এইটো সৌভাগ্য যে তেওঁলোকৰ আশীৰ্বাদ সদায় লগত থাকিব। দুয়ো নিজৰ মনৰ ভাৱধাৰাবোৰত অৱগত কৰিলে। সুকন্যা আৰু অঞ্জিত সহমত হোৱাৰ পিছত সকলো কথা বীণাদেবীয়ে সুকন্যাৰ মা দেউতাকক ক'লে আৰু তেওঁলোকৰ অনুমতি লৈ বিয়াৰ দিন ঠিক কৰিলে। যেতিয়া সুকন্যাৰ হাতত মেহেন্দি লাগি আছিল তেতিয়া দুইজনী মাকৰ চকু সেমেকি উঠিছিল। তেওঁলোকে দুয়োৱে তাইক আশীৰ্বাদ দিছিল যে তাইৰ ভৱিষ্যত জীৱনটো সুখৰ হওক, যিমান দুখ তাই আজিলৈকে সহিলে সেয়া যেন আৰু ঘূৰি নাহে, ৰঞ্জিতৰ ৰূপত সেইজন সংগী যাতে তাইৰ লগত জীৱনৰ প্ৰতিটো খোজত থাকে। আনফালে সুকন্যাৰ চকু বীণাদেৱীৰ পৰা আঁতৰাই নাছিল। তেওঁ যোনফালে যায় সুকন্যাৰ কৃতজ্ঞ চকুযুৰিয়ে তেওঁকে চাই থাকে। বীণাদেৱীয়ে শাহু হোৱাৰ পৰিভাষা সলাই পেলালে। যি ভুল তেওঁ ল'ৰা আৰু তেওঁৰ দ্বাৰা হৈছিল এইবোৰ তেওঁ শুধৰাব পাৰি আত্মসন্তুষ্টি লাভ কৰিলে, যিটো তেওঁ মুখখন দেখি জানিব পৰা গৈছে। বীণাদেৱী আৰু সুকন্যাৰ সম্পৰ্কটোক এটা নাম দিব পৰাটো বৰ কঠিন হ'ব। কোৱা যায় যে মাক আৰু সন্তানৰ মাজত সম্বন্ধটো অন্তৰৰ লগত সংযোগ হৈ থাকে। ইয়াত দুখ কষ্টৰ এক অজীৱ সম্বন্ধ আছে যিটো দুয়োগৰাকীয়ে শ্ৰী অন্তৰৰ পৰা জোৰ খাই আছিল। বিয়াত উপস্থিত থকা অতিথিবোৰে এই বিশেষ সম্বন্ধটো দেখি ভাৱ বিভোৰ হৈ পৰিল। তো এনেধৰণৰ সুন্দৰ চুটি গল্পসমূহ পাই থাকিবৰ বাবে আপোনালোকে আমাৰ চেনেলটি লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি যেন ধন্যবাদ। শ্ৰদ্ধেয় প্ৰিয় শ্ৰোতা বন্ধু বান্ধৱীসকল, আপোনালোকে যদি আমাৰ ভিডিঅ'সমূহ পৰিদৰ্শন কৰি ভাল পাই আছে তেতিয়াহ'লে এটি বিশেষ অনুৰোধ আপোনালোকৰ বাবে, যিহেতু আমি পডকাষ্ট আৰম্ভ কৰিছোঁ, আপোনালোকে যাতে আমাৰ পডকাষ্টসমূহ নিয়মিতভাৱে পৰিদৰ্শন কৰে তাৰ বাবে আপোনালোকলৈ আমাৰ বিশেষ অনুৰোধ থাকিল। আৰু আপোনালোকৰ সহায় সহযোগ আমি পাই থকাৰ বাবে আপোনালোক সকলোলৈ আমাৰ অশেষ ইয়াৰ পৰাই ধন্যবাদ থাকিল।